হেল্ল' গাইজ, ফাইনেলি এক্সাম শেষ হৈছে। বাছ নাপালোঁ, বাছ নোপোৱাৰ কাৰণে আহিলোঁ এতিয়া ডিব্ৰুগড় ট্ৰেইন ষ্টেচনলৈ। আমি যোৰহাটলৈ ট্ৰেইনতে যামগৈ। টিকেট কৰিম অলপ পিছতে। এণ্ড অল অফ ইউ লুক এট দিছ বিউটিফুল ট্ৰেইন ষ্টেচন ইন ডিব্ৰুগড়। আপোনালোকেও আহিব পাৰে ইয়ালৈ, যদি বাই চান্স কেতিয়াবা বাছ নাপায় আপোনালোকে ট্ৰেইনতে আহিব পাৰিব। আমিতো বাছটো এতিয়া উঠিবলৈ মন নাই আৰু ট্ৰেইনতে এইকাৰণে যাম, যোৰহাটত নামিম। অ'কে, চাওক আপোনালোকে অলপ। মোৰ লগৰ এটা আহি আছে লগতে, আমি একেলগে যাম। ই যাব গুৱাহাটীলৈ, আমি নামিম যোৰহাটতে। চাওক, ষ্টেচনলৈ আহিলোঁ। ইণ্টাৰ দ্য ৰুম হল। ইয়াত খাবলৈও চাহ পাব। কেফে এটা আছে, আৰ্মি হেল্পলাইন কেফে। অ'কে, এতিয়া অলপ ৱেইট কৰিম আমি। ইণ্টাৰ কৰি লওঁ, কি হৈছে চাই লওঁ। অলপমান পৰিৱেশটো দেখুৱাওঁ আপোনালোকক। হল, দিছ ইজ হল, ৱেইটিং হল হয় এইটো ট্ৰেইন। আৰু এইখনতে আমি যামগৈ, ৰাজধানী এক্সপ্ৰেছত যাম আমি। ভিতৰত দোকান পাব, ভাল ভাল জেগা পাব। অ'কে, চাওক। চাওক,